কবিতা কেনেকৈ লিখে বাৰু গান। আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। সঁচাকৈ বন্ধুগণ, আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। আই মোৰ সবাতোকৈ আপোন, এই পৃথিৱীৰ সকলোবোৰ ঋণ সোধাবলৈ পাৰিম মই, কিন্তু নোৱাৰো সোধাবলৈ আইৰ ঋণ। কিয়নো আইৰ কষ্ট নিতৌ নতুন, আইৰ স্নেহ মোৰ বাবে অসীম। 10 মাহ 10 দিন আইৰ গৰ্ভত আছিলোঁ আমি, আয়ে দেখিছিল আমাক লৈ সপোন। আমাৰ জীৱনলৈ আহক বুলি সুদিন। আৰু আজি সেই সপোনক বাস্তৱ ৰূপ দিবলৈ আমাৰ আইৰ দুচকু নিদ্ৰাহীন। চিন্তা ভাৱনাত আই আজি বিলীন। আই, অ' মোৰ চেনেহী আই, তোমাৰ সমান কোনো নাই। তোমাৰ এষাৰি মাতত মনে সাহস পায়। আই, তুমি মোৰ বাবে কি যে কৰা নাই, মোৰ সুখৰ বাবেই, মোৰ এটি হাঁহিৰ বাবেই। আই, তুমি তোমাৰ চকুলো আৰু ঘামক বোৱাইছা, তুমি নিজকে দুখত তিয়াইছা। মই যেতিয়া কান্দিছিলোঁ আৰু মই যেতিয়া কান্দো, অ' মোৰ আই, তুমিও কান্দা মোতকৈ 10 গুণাই, মোৰ চকুলো মচিবলৈ চাই। মই জানো আই, গোটেই পৃথিৱীখনেই যদি মোক বেয়া বুলি ঘৃণাই, মোক এৰি আঁতৰি যায়, এনেহেন সময়ত মাথো তুমি থাকিবা মোৰ কাষত। এনেহেন সময়ত মাথো তুমি থাকিবা মোৰ কাষত। তুমি কান্দিবা মোৰ বিষাদত, সঠিক জীৱন আৰু সুখৰ পথত শুধৰাই। অ' মোৰ আই, মোৰ বাবে তুমি কি যে কৰা নাই, ইমানবোৰ তোমাৰ ত্যাগ। ক'ত পাম তোমাৰ দৰে আৰু মই জীৱনৰ বাবে সত্য আৰু পবিত্ৰ শৰাই। সঁচাই আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন। ধন্য ধন্য তুমি পৰম পূজনীয়া মোৰ মৰমৰ আই।